বারে বারে এটা অভিযোগ আর মাত্র দুটা দিন আগতে দুলু আহমেদে সামাজিক মাধ্যমত পোস্ট করেছিল এখন চেক যত ইয়োর সেলফ বুলি আছিল আর তেও কৈছিল যে রমেন চন্দ্র বরঠাকুরর পৰা 2 কোটি টাকা লৈছিল জিতেন্দ্র সিংহে মূর কইতে আছে রমেন চন্দ্র বরঠাকুর মই তেওর কইতে কংগ্রেসর এগৰাকী জ্যেষ্ঠ কর্মী বহু পুরনা কর্মী তেও নেতা গতিকে বাকি কথাবোৰ আমি তেওর কইতে পাতিম কিন্তু একেবারে প্রথমতে পুনপটিয়াকে মই খুদিব বিচাৰিছো সামাজিক মাধ্যমত আপোনাৰ নামটো স্পষ্টকে লিখি দিছে যে রমেন চন্দ্র বরঠাকুরর পৰা চেক যোগে 2 কোটি টাকা লৈছিল জিতেন্দ্র সিংহে ইয়াৰ আগতেও আপুনি দলক সহায় কৰিছিল আৰ্থিকভাৱে কিন্তু এই যে অভিযোগ এই অভিযোগ সঁচা নেকি এই চেকখন আপোনাৰ নেকি না প্ৰথম কথা হ'ল কি যে চেকখন মোৰ হয় যে মই আগতেও কৈছোঁ যে এই সন্দৰ্ভত মোৰ মন্তব্য নাই আৰু আজি এই চেকখনৰ সন্দৰ্ভত মই কোনো কথা ক'বলৈ বিচৰা নাই বা দুলু আহমেদৰ অভিযোগৰ ওপৰতো কোনো কথা ক'বলৈ বিচৰা নাই একো নাই তাতে কোনো আক্ষেপ নাই দলটোৰ হেৰি কি ৰাইজৰ মাজত আছোঁ গতিকে এটা পৰিচিত নামটো ওলাইছে তাত ক'বলগীয়া একো নাই মই এইটোও কৈছোঁ চেকখন মোৰ হয় স্বাক্ষৰো মোৰ হয় কিন্তু মই এই সন্দৰ্ভত মন্তব্য নিদিওঁ দ্বিতীয় কথাটো হ'ল যে যোৱা 2 তাৰিখ মই এই সন্দৰ্ভত সবিস্তাৰে সকলো সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰিছোঁ গতিকে মোৰ কাৰণে এইটো এতিয়া পুৰণা খবৰ পুৰণা বাতৰি সেইকাৰণে এই সন্দৰ্ভত মই আৰু কোনো মন্তব্য নকৰোঁ কিন্তু দলৰ মাজত আপোনালোকৰ আৰ্থিকভাৱে যিটো উদয় শংকৰৰ পৰা লৈছে উদয় শংকৰ হাজৰিকাৰ পৰা 3 কোটি টকা লৈছে এনেধৰণৰ কথাসমূহ এতিয়াও হৈ আছে যে প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ল নমিনেশ্যন ফাইল কৰিলে তাৰপিছতো এই ধৰণৰ অভিযোগ দুলু আহমেদে কৈছে যে ফোন ৰেকৰ্ডিং ভাইৰেল হ'ব কিছুদিনৰ পিছত আপুনি যিহেতু এগৰাকী জ্যেষ্ঠ কংগ্ৰেছৰ কৰ্মী বা নেতা কৰ্মী গতিকে কেনেধৰণে এই গোটেই বিষয়টো কেনেধৰণে চাব কংগ্ৰেছৰ টকাৰ লেনদেন সন্দৰ্ভত চাওক এক নম্বৰ কথা নিৰ্বাচনত টকা পইচাৰ প্ৰয়োজন আছেই নিৰ্বাচনত টকা পইচাৰ প্ৰয়োজন আছে ইতিমধ্যে আমাৰ ভূপেন কুমাৰ বৰা ডাঙৰীয়াই ৰাইজৰ পৰা সঁহাৰি বিচাৰিছে আৰু এইটো কথা সকলোৱে গম পায় যে বৰ্তমান বিজেপি চৰকাৰে কংগ্ৰেছ দলক নিষেধ কৰিবৰ কাৰণে লগতে আপকো নিষেধ কৰিবৰ কাৰণে যথেষ্ট চেষ্টা কৰাটো ৰাইজে প্ৰতিফলিত দেখিছে সেই ক্ষেত্ৰত মই আজি তাৰিখত কওঁ যে কোনে কি টকা দিছে নিদিছে মই নাজানো কিন্তু মোৰ প্ৰশ্ন হ'ল ৰাজনীতিত টকা লাগিবই টকা অবিহনে ৰাজনীতি গতি কৰিব নোৱাৰে আৰু বিশেষভাৱে লোকসভাৰ নিৰ্বাচনৰ কাৰণে চৰকাৰীভাৱে ধাৰ্য কৰা হৈছে ব্যয় 90 লাখ টকা 90 লাখ টকা সাধাৰণ মানুহৰ কাৰণে ই বিষয়বস্তু নহয় গতিকে মানুহে দলত নিৰ্বাচন কিয় খেলিব খোজে দলত নিৰ্বাচন খেলিব খোজে টকা দিছে টকা দিয়াটো হয় টকা দিবই লাগিব দলক নহয় জানো নহয় দলত মানে ধৰি লওক চাওক এতিয়া কংগ্ৰেছ দলৰ আজি 10টা বছৰী চৰকাৰত নাই আৰু বিজেপি দলে কেনেকৈ উদ্যোগপতি ব্যৱসায়ী আপোনাৰ সংবাদ মাধ্যম এই সকলোবিলাক কেনেধৰণে প্ৰয়োগ কৰিছে বা কেনেধৰণে পৰিচালিত কৰিছে এই কথাবোৰ মানুহে দেখিছে গতিকে এতিয়া মানুহে কংগ্ৰেছ দলক মৰম কৰিবলৈও ভয় কৰে গতিকে তেনেস্থলত যে কংগ্ৰেছ দলৰ একাউণ্টবিলাক বন্ধ কৰি দিয়া হৈছে কংগ্ৰেছ দলৰ একাউণ্টবিলাক ফ্ৰীজ কৰা হৈছে আমি ক'লৈ যাম জনসাধাৰণলৈ ওচৰলৈ যাম মই এটা অভিযোগ দেখুৱাইছোঁ আপোনালোকক বহুত আগতে ডাঙৰ ঘটনা মই মাজতে আপোনাক ইণ্টাৰেপ্ট কৰিছোঁ তেনেক্ষেত্ৰত দলৰ মানুহেই দলক এয়া আচলতে যি আৰ্থিকভাৱে টকা দিছে এই টকাটো দললৈ আৰ্থিক সহায় নহয় জানো আৰ্থিক সহায় এইটো ঘোষ নহয় এইটো ঘোষ নহয় দলৰ চেকখন আপোনাৰ আছিল আৰু আপুনি সেই চেকখনৰ জৰিয়তে যি টকা দিছিল দলক সহায় কৰিবলৈ মই সেই চেকখনৰ সন্দৰ্ভত মন্তব্য আকৌ দিয়া নাই আজিও নিদিওঁ আৰু চেকখন আপোনাৰ চেকখন মোৰ দুলু আহমেদে কেনেধৰণে পালে দুলু আহমেদক সুধিব লাগিব কাৰণ মই ৰাস্তাটো দেখুৱাই দিব পাৰোঁ কেনেকৈ পায় মই কথা এটা কৈছোঁ যে চেক মই যিহেতু সেই 2 কোটি টকাৰ লেনদেনটো কৰিবলৈ বেংকলৈ মই নিজে নাযাওঁ মোৰ আজি তাৰিখলৈকে মোৰ এটা ৰেকৰ্ড আছে ভগৱানৰ কৃপা আশীৰ্বাদ যে মই কোনোদিনে বেংকৰ পৰা টকা উলিয়াবলৈও যোৱা নাই টকা জমা দিবলৈও যোৱা নাই আৰু এইটো মোৰ আজি সৰু কালৰ পৰাই আৰম্ভ হৈছে এতিয়াতো যথেষ্টখিনি ছিনিয়ৰ চিটিজেনেই হ'লোঁ গতিকে সৰু কালৰ পৰাই মই কোনোদিনে বেংকত টকা উলিয়াবলৈও নাযাওঁ আৰু বেংকৰ টকা জমা কৰিবলৈও নাযাওঁ গতিকে এই চেকখন মই দিছোঁ এই চেকখন মই বেংকলৈ পঠাইছোঁ এই চেকখন মোৰ নোহোৱা নহয় কিন্তু মই যদি কওঁ ৰাস্তাতে মোৰ কোনোবা এজন কৰ্মচাৰীয়ে ফটো এখন মাৰি ৰাখিলে অসংযতভাৱে এইখন ক'ৰবাত প্ৰকাশ পাই গ'ল ইয়াৰ অৰ্থটো এইটো নহয় যে সেই চেকখন মই দুলু আহমেদক দিছোঁ বা দুলু আহমেদে চুৰ কৰিছে বা বেংকতো দুলু আহমেদে কোনোবাই দেখিও এইখন ৰমেন বৰঠাকুৰ ৰমেন দাৰ চেক দেখোন ডাঙৰ চেক দেখোন
দুলু আহমেদে বেংকৰ কাউণ্টাৰটো ফটো মাৰি ৰাখিব পাৰে একো কথা নহয়, কাৰণ দুলু আহমেদো বিত্তশালী মানুহ, বিত্তশালী মেনবিলাকৰ অলপ বেংকত মৰম বেলেগ। গতিকে মই ক'ব পাৰোঁ সেই চেকখন আপুনি নাই দিয়া দুলু আহমেদক ফটো মাৰি, কিন্তু কোনোবাই কেনেধৰণে দুলু আহমেদৰ হাতত পৰিলে দুলু আহমেদে কেনেকৈ কৰিলে সেইটো মই নাজানো। মই কিন্তু যে পোৱাৰ সম্ভাৱনাৰ ৰাস্তাকেইটা মই আপোনালোকক দেখুৱালোঁ যে দুলু আহমেদে এইখন পোৱাৰ কাৰণে আচৰিত হ'বলগীয়া একো নাই। মই আগতেও কৈছোঁ এইখন মোৰ চেক হয়, মোৰ স্বাক্ষৰ হয়, মই দিয়া চেক হয়, চেক হয় বঞ্জিত, তেওঁ দিয়া চেক হয়, কিন্তু কেনেধৰণে সেই চেকখন দুলু আহমেদৰ হাতত পৰিল তেওঁৰ হাতত তথ্য নাই। হয়, ৰমেন বৰঠাকুৰে উল্লেখ কৰিছে চেকখন তেওঁৰ হয়, চহী তেওঁৰ হয়, তেওঁ বেংকলৈ পঠিয়াইছিল। একদম স্পষ্ট এটা প্ৰশ্ন, চেকখন তেওঁ কোনো ব্যক্তিক দিছিল নে দললৈ দিছিল স্পষ্টকৈ? এটা ষ্টুডিঅ'ৰ পৰা প্ৰশ্ন আছে একেবাৰে স্পষ্টকৈ, আপুনি যিহেতু চেকখন দিছিলে সেই চেকখন আপুনি কাৰোবাৰ হাতত দিছিলে, মানে কাৰোবাক দিছিলে ধনটো নে কংগ্ৰেছ দলক দিছিলে, কোনোবা মানুহক দিছিলে নে সেই টকাখিনি কংগ্ৰেছ দলক দিছিলে, ব্যক্তি নে দল? মই প্ৰথমতে কৈছোঁ যে অভিযোগটো দুলু আহমেদৰ, মই নাই হোৱা নাই, মই কৰিলে মানে মই উত্তৰটো ক'লোহেঁতেন, কিন্তু দুলু আহমেদেহে কৰিছে, অভিযোগটোতো মই কৰা নাই। সেই চেকখন দুলু আহমেদে বুটলি, দুলু আহমেদে অভিযোগটো কৰিছে পোনপটীয়াভাৱে জিতেন্দ্ৰ সিঙৰ জিতেন্দ্ৰ সিঙৰ বিপক্ষে, আৰু তাতো তেওঁ মোকো বোকাত সাঙুৰিছে আৰু নামটো লিখি দিছে, গতিকে দিছে। এতিয়া দুলু আহমেদ যিহেতু মই আগতে কৈছোঁ এইটো দলৰ ব্যক্তি নহয় আমাৰ, এইটোতো ৰাজনীতিততো বিপৰীত পক্ষৰ মানুহে বিভিন্ন চতুৰালি কৰে, গতিকে তেনে চতুৰালি তেওঁ যে দুলু আহমেদে আজি কৈছে নেকি? দুলু আহমেদে জিতেন্দ্ৰ সিঙে টকা লোৱা বোলা কথাষাৰ সংবাদ মাধ্যমত অহৰহ কৈ আছে, খণ্ডন নাই হোৱা কেলে? কিন্তু তাই দুটা কথা, খণ্ডন নাই হোৱা কেলে? কিন্তু আপুনি এটা কথা নুই কৰিব নোৱাৰিব, দুলু আহমেদে সেই চেকখনত, আপুনি ইতিমধ্যে স্বীকাৰ কৰিছে যে চেকখন আপোনাৰ হয়, আপুনি বেংকলৈ দিছে, দুলু আহমেদে যিহেতু সেই চেকখনৰ ফটো তেওঁ সামাজিক মাধ্যমত দিছে, গতিকে আপোনাৰ নামটো স্পষ্টকৈ তাত সাঙুৰ খাইছে, আপোনাৰ নামটো তাতে উল্লেখ কৰিছে। এতিয়া কথাটো হৈছে একেবাৰে যদি পোনপটীয়াকৈ আমি চাওঁ তেতিয়াহ'লে আপুনি দললৈ হয়তো আৰ্থিক সহায়, আপুনি যিটো কথা বাৰে বাৰে কৈছে, দললৈ আৰ্থিক সহায়ো হ'ব পাৰে বা কোনোবা ব্যক্তিকো সেই টকা দিব পাৰে, আপুনি যিহেতু গুৱাহাটী সমষ্টিৰ পৰা টিকট বিচাৰিছিল। মইতো পইচা দিয়াৰ কাৰণে টিকেট বিচৰা নাই, মই পইচাৰে টিকেট কিনিব খোজা নাই, কোনোবাই ক'লে শুনিবলৈ বেয়া পাব। মই কি আজি দলে যদি মোক কাইলৈ সভাপতি পাতে, মই কি দল সভাপতি চলাবলৈ অপাৰক নেকি? দলৰ সভাপতি চলাবলৈ মই কিবা অপাৰক নেকি? মই সুধিছোঁ, গতিকে মই টকা দি টিকেট লোৱাৰ কথাটোত মোৰ মগজত নাই। মোৰ সেইটোৱেই দুখ, যদি মই টিকট ইমান কাম কৰাৰ পাছত টকা দি টিকেট ল'ব লগা হয় তেতিয়া এইটো কাৰণে মোৰ কাৰণে হ'ব দুৰ্ভাগ্য। দলে যদি সভাপতি পদ দিয়ে আপোনাক ভূপেন কুমাৰ বৰাৰ এই সময়তে, তেতিয়াহ'লে আপুনি সভাপতি পদ ল'বলৈ সাজু? ভূপেন কুমাৰ বৰাই বিভিন্ন সমস্যাৰ মাজতো দলটো ভালকেই পৰিচালিত কৰিছে, আৰু ভূপেন কুমাৰ বৰা ডাঙৰীয়াও নিজেও সভাপতি হওঁ বুলি হোৱা নাই, হাইকমাণ্ডে তেওঁক সন্তুষ্টি পাইছে, সন্তুষ্টি অব্যাহত ৰাখিছে। আৰু এইটো কথা যে দলে কালিলে মোক সভাপতি পদ যাচিলে মই সভাপতি পদ প্ৰত্যাখ্যান কৰিম এনেকুৱা কোনো কথা নাই, কাৰণ মই দলৰ নিৰ্দেশ মানিয়ে জালুকবাৰীলৈ গৈছোঁ। মইতো জালুকবাৰীত প্ৰাৰ্থিত্ব বিচৰা নাছিলোঁ, জালুকবাৰীত মই নিশ্চিত হাৰিম বুলিয়ে জানো। জালুকবাৰীত বুথ নাই, মণ্ডল নাই, ব্লক নাই, মই সদায় দলৰ ভিতৰত কৈ থাকোঁ। গুৱাহাটী লোকসভা সমষ্টিৰ পৰা আপুনি টিকট বিচাৰিছিল, আপুনি সেইদিনাও আমি আপোনাৰ মন্তব্য লৈছিলোঁ, আপুনি সেই 1,00,000 টকাও আপুনি দিছিলে, কৈছিল যে দললৈ মই আগবঢ়াইছোঁ সেই টকা। এতিয়া গুৱাহাটীৰ পৰা মীৰা বৰঠাকুৰক টিকট প্ৰদান কৰা হ'ল, আপুনি জ্যেষ্ঠ এগৰাকী কংগ্ৰেছ কৰ্মী, চাওক যে দলৰ নীতি সময়ে সময়ে মানিবও লাগিব, নামানিব লাগিব কথা নাই, এই ডিচিপ্লিন চলজাৰে কেতিয়াও বিৰোধ নকৰে, কিন্তু মই অলপ স্বামী বিবেকানন্দৰ ফলোৱাৰ্ছ হয়। স্বামী বিবেকানন্দই বিভিন্ন সময়ত কৈছে যে প্ৰতিবাদটো এটা মানে নিজৰ উদ্দেশ্য সাধনৰ এটা পথ, নিজৰ উদ্দেশ্য সাধনৰ পথ, গতিকে মই ইমান নীৰৱে মই থাকিব নোৱাৰোঁ। আৰু অকল এইটো নহয়, আপোনালোকে ভালকৈ জানিব যে দলৰ ভিতৰত মই এই কথাবিলাক মই কওঁ যে আপোনালোকে জানিব যে যোৱা 2019ত লোকসভাৰ নিৰ্বাচনৰ সময়ত মোক লোকসভাৰ নিৰ্বাচনত প্ৰাৰ্থিত্ব নিদিয়াৰ পিছত মই সংবাদ মাধ্যমত কথা কোৱাৰ বাবে মোক 2019ৰ 15 জুনত একপক্ষীয়ভাৱে নিলম্বন কৰা হৈছিল। এই একপক্ষীয়ভাৱে নিলম্বন কৰাৰ পাছত
অসমৰ কোনোজন ৰাজ্যিক নেতাৰ ওচৰলৈ মই নিলম্বন প্ৰত্যাহাৰ কৰিবৰ কাৰণে কোনো বিনতি জনোৱা নাছিলোঁ। মই স্পষ্টকৈ কৈছোঁ। আৰু এইবাৰ আপোনাৰ নামো সাঙৰ খাইছে আকৌ। এইবাৰ কেনেধৰণে এইবিলাক এতিয়া মই ক'লোৱেই যে আপোনাক, মই এটা দল পৰিচালনাৰ কাৰণে এতিয়া মই যোগ্য ব্যক্তি, গতিকে দলে মোৰ ওপৰত কি ব্যৱস্থা লয় সেইটো দলে সিদ্ধান্ত কৰিব। মোৰ তাতে অকণো ভ্ৰুক্ষেপ নাই, কোনো ভ্ৰুক্ষেপ নাই। প্ৰয়োজন সাপেক্ষে নিজে কেনেকৈ ৰাজনীতি কৰিব লাগে তাৰ পথ মই অনুসৰণ কৰিম। মানে কেনেধৰণে অকণমান ইংগিত এটা দিছে আপুনি, তাৰপিছত আমি যদি অকণমান আৰু ভালকৈ সুধোঁ। চাওক, মই যদি মই আপোনাক কওঁ, বহু পলিটিচিয়ান কংগ্ৰেছত আছে, তাৰ ভিতৰত সামাজিকভাৱে অতি ক্ষিপ্ৰভাৱে থকা বা অতি তৎপৰভাৱে থকা মই এজন ব্যক্তি। আজি যিখন মই কিতাপ উন্মোচন কৰিলোঁ, সেই কিতাপখন তাতে যিমানবোৰ আৰ্টিকল আছে সকলো সংবাদ মাধ্যম অৰ্থাৎ বাতৰি কাকতত প্ৰকাশ পাইছে। এইটো এই কিতাপখনৰ যিমানবোৰ আৰ্টিকল আছে যে বিজেপি চৰকাৰৰ নীতিৰ বিৰুদ্ধে এই কিতাপখন, কোনো ব্যক্তিৰ বিৰুদ্ধে নহয়। এই কিতাপখন ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়াই, মই মাজতে আপোনাক ৰখাইছোঁ, বঞ্জিত তেওঁ স্পষ্ট ৰূপত কৈছে যে তেওঁ দলৰ সভাপতি হ'বলৈ বৰ্তমান সম্পূৰ্ণৰূপে সাজু হৈ আছে, দলৰ সভাপতি হোৱাৰ তেওঁ যোগ্য। সমান্তৰালকৈ তেওঁ 2019ত যেতিয়া লোকসভাৰ টিকট পোৱা নাছিল তেতিয়াও দলে তেওঁক সংবাদ মাধ্যমৰ সন্মুখত কথা কোৱাৰ বাবেই তেওঁক নিলম্বন কৰিছিল পিছৰ ভাগলৈ। আৰু এইবাৰ তেওঁৰ নাম সাঙুৰ খাইছে টকাৰ লেনদেন সন্দৰ্ভত, আৰু য'ত তেওঁ মানি লৈছে যে সেই 2 কোটি টকা অৰ্থাৎ যিখন চেক, সেই চেকখন তেওঁৰ আছিল। ইয়াৰ পিছত ৰমেন চন্দ্ৰ বৰঠাকুৰৰ ৰাস্তা পৰিৱৰ্তন হ'ব নেকি? চাওক, এইটো চব সময়ে ক'ব, আজি ক'ব নোৱাৰি। কিন্তু মই এইটো আকৌ পৰিষ্কাৰ কৰি দিয়া ভাল হ'ব যে দলৰ সভাপতিৰ পদ মই লালায়িত নহয়। মই পুনৰবাৰ কৈছোঁ, ভূপেন বৰা ডাঙৰীয়া মোৰ কাৰণে অকল দলৰ সভাপতিয়ে নহয়, বন্ধু মানুহ, আজি বহুদিনৰ পৰাই বন্ধু মানুহ। তেওঁ দল ভালদৰে তেওঁ পৰিচালনা কৰি আছে, আৰু তেওঁ দল পৰিচালনা কৰিছে হাইকমাণ্ডৰ সন্তুষ্টিৰ সপক্ষে। যদি হাইকমাণ্ডৰ সন্তুষ্টি নাথাকে তেতিয়া নিশ্চিতভাৱে তেওঁ দলৰ পৰা দলৰ সভাপতি হৈ নাথাকিব। আৰু ময়ো এটি কোৱা নাই যে মই কাৰোবাক কাঢ়ি লৈ দলৰ সভাপতি হ'বলৈ যাম, কিন্তু যেতিয়া প্ৰশ্ন আহিছে মই কৈছোঁ যে দলৰ সভাপতি পদ এটা চলাবৰ কাৰণে ময়ো যোগ্য। যদি দলে হয় হাইকমাণ্ডে যদি ৰমেন বৰঠাকুৰক উপযুক্ত বুলি ভাবে তো দলৰ সভাপতি পদ গ্ৰহণ কৰিবলৈ মই পিছুৱাই নাথাকোঁ।